নমস্কাৰ, এডুকান চেনেলৰ আন এটা ভিডিঅ'লৈ স্বাগতম। আজি আমি এই ভিডিঅ'টোত চি প্লাছ প্লাছ অবজেক্ট অৰিয়েণ্টেড প্ৰগ্ৰেমিঙৰ এটা টপিক ক্লাছ এণ্ড অবজেক্ট, এই টপিকটোৰ কিছুমান কনচেপ্টৰ ওপৰত আলোচনা কৰিম। এতিয়া প্ৰথমতে আমি জানিব লাগিব যে ক্লাছ বুলি ক'লে কি বুজা যায়, হোৱাট ইজ ক্লাছ। এ ক্লাছ ইজ ইউজড টু স্পেচিফাই দি ফৰ্ম অফ এন অবজেক্ট এণ্ড ইট কম্বাইনছ ডেটা ৰিপ্ৰেজেণ্টেশ্যন এণ্ড মেথডছ ফৰ মেনিপুলেটিং ডেটা ইন টু ওৱান নীট পেকেজ। অৰ্থাৎ ক্লাছ হ'ল এটা ফৰ্ম অফ অবজেক্ট যিয়ে ডাটা ৰিপ্ৰেজেণ্টেশ্যন আৰু কিছুমান মেথড যিবিলাকে সেই ডাটাখিনি মেনিপুলেট কৰে সেই গোটেইখিনি কম্বাইন কৰি পেলাই এটা পেকেজ হিচাপে আমাক দিয়ে। এই ডাটা এণ্ড ফাংচনছ উইথ ইন এ ক্লাছ আৰ কল্ড মেম্বাৰ্ছ অফ দ্য ক্লাছ। আৰু সেই ক্লাছটোত যিখিনি ডাটা থাকে আৰু যিখিনি ফাংচনছ থাকে সেই ডাটাখিনিৰ ওপৰত অপাৰেশ্যন চলোৱা সেই গোটেইখিনিক ক্লাছটোৰ মেম্বাৰ বুলি কোৱা হয়। এতিয়া যদি আমি গাড়ী বুলি কওঁ, সেইটো হ'ল এটা ক্লাছ। সেই গাড়ীৰ বিভিন্ন ধৰণৰ প্ৰকাৰ আছে, বিভিন্ন বেলেগ বেলেগ কোম্পেনীৰ বেলেগ বেলেগ গাড়ী আছে। এখন স্পেচিফিক গাড়ী যদি আমি কথা কওঁ বোলে মাৰুতি চুজুকীৰ এল্টো, তেতিয়া সেইখন হ'লগে অবজেক্ট। কিন্তু যিটো জেনেৰেলাইজড যিটো ফৰ্ম, যিটো জেনেৰেলাইজড ফ্ৰেম, সেইটো হ'ল গাড়ী বা কাৰ, সেইটোক আমি ক্লাছ বুলি কওঁ। এতিয়া when you define a class, you define a blueprint for a data type. This doesn't actually define any data, but it does define what the class name means, that is what an object of the class will consist of and what operations can be performed on such an object. অৰ্থাৎ আমি যেতিয়া ক্লাছ এটা ডিফাইন কৰোঁ সি এটা ব্লুপ্ৰিণ্ট ছেট কৰি দিয়া। আমি যেতিয়া এটা ক্লাছ ক্ৰিয়েট কৰোঁ তেতিয়া সেই ক্লাছটো এটা ব্লুপ্ৰিণ্ট নিচিনা হৈ যায়, এটা ডাটা টাইপ নিচিনা হৈ যায়। সেই ক্লাছটোৰ ওপৰত বেছ কৰি আমি যেতিয়া এটা অবজেক্ট ক্ৰিয়েট কৰোঁ তেতিয়া সেই ক্লাছটোৱে আমাক গাইডলাইনছখিনি দিব যে সেই অবজেক্টটোৱে কোনবিলাক বস্তু একচেপ্ট কৰিব পাৰে, সেই অবজেক্টটোত কি কি থাকিব পাৰে, কেনেকুৱা ধৰণৰ ফাংচন থাকিব পাৰে, সেই গোটেই ব্লুপ্ৰিণ্টটো আমাক সেই ক্লাছটোৱে প্ৰভাইড কৰে। এতিয়া নেক্সট আমি এটা ক্লাছৰ এক্সাম্পল ইয়াত দেখা পাইছোঁ। ইয়াত যিটো আমি ক্লাছ ক্ৰিয়েট কৰিছোঁ সেইটোৰ নাম দিছোঁ আমি বক্স। এটা বক্সৰ যিখিনি নৰ্মেল প্ৰপাৰ্টিজ থাকে, লেংথ, ব্ৰেথ, হাইট, সেইখিনি আমি ইয়াত এড কৰিছোঁ। এটা লেংথ আছে, এটা ব্ৰেথ আছে আৰু এটা হাইট আছে। এইটো হ'লগৈ ক্লাছ বক্স। নেক্সট আহিলে হোৱাট ইজ অবজেক্ট। A class provides the blueprint for objects. So basically an object is created from a class. We declare objects of a class with exactly the same sort of declaration that we declare variables of basic types. অৰ্থাৎ আমি ইয়াৰ আগতে অলৰেডি পালোঁ যে ক্লাছে আমাক এটা ব্লুপ্ৰিণ্ট প্ৰভাইড কৰে অবজেক্টবিলাকৰ কাৰণে। অবজেক্ট আচলতে সেই ক্লাছটোৰ ওপৰত বেছ কৰি পেলাই গঠন কৰা এটা বস্তু হয়। এতিয়া উদাহৰণস্বৰূপে আমাৰ ইয়াত এটা এক্সাম্পল আছে, দুটা এক্সাম্পল আছে, যে আমি যিটো বক্স ক্লাছ ক্ৰিয়েট কৰিছিলোঁ ইয়াৰ আগৰ ক্লাছৰ এক্সাম্পলটোত, সেই বক্স ক্লাছটো ইউজ কৰি আমি দুটা স্পেচিফিক বেলেগ বেলেগ বক্স ক্ৰিয়েট কৰিছোঁ। এটা হ'ল বক্স ওৱান নাম দিছোঁ আমি আৰু এটা নাম দিছোঁ বক্স টু। অৰ্থাৎ এনেদৰে যিদৰে আমি নৰ্মেলি বেলেগ ডাটা টাইপ আমি ডিক্লেয়াৰ কৰোঁ ঠিক তেনেদৰে আমি এটা ক্লাছৰ ওপৰত বেছ কৰি পেলাই অবজেক্ট বেলেগ বেলেগ ডিফাইন কৰিব পাৰোঁ। এতিয়া আমি এটা প্ৰেক্টিকেল এক্সাম্পল চাওঁ যে প্ৰগ্ৰেমিঙত আমি কেনেদৰে এটা ক্লাছ ক্ৰিয়েট কৰিব পাৰোঁ আৰু এটা অবজেক্ট ক্ৰিয়েট কৰিব পাৰোঁ সেই ক্লাছটোৰ পৰা। এতিয়া প্ৰথমতে আমি দিব লাগিব আইঅ' ষ্ট্ৰিম, তাৰপিছত আহিলে ইউজিং নেম স্পেচ, এতিয়া আমি ক্লাছটো ডিফাইন কৰিম। এতিয়া ক্লাছটো যেতিয়া আমি ডিফাইন কৰোঁ, যেনেদৰে আমি এটা ফাংচন ডিফাইন কৰোঁ, মেইন ফাংচন বা বেলেগ ফাংচন, ঠিক প্ৰায় একেটা ধৰণেৰে আমি ক্লাছ ডিফাইন কৰিব পাৰোঁ। ক্লাছটো ডিফাইন কৰিবলৈ আমি প্ৰথমতে ক্লাছ কীৱৰ্ডটো দিব লাগিব, তাৰপিছত আমি ক্লাছটোৰ যিটো নাম দিম ইয়াত আমি বক্স নাম দিম, আমি বক্স ক্লাছটো ক্ৰিয়েট কৰিম। এতিয়া বক্স বুলি আমি নামটো দিলোঁ, নেক্সট আমি কাৰ্লি ব্ৰেচেছ দি পেলাই এতিয়া আমি ইয়াত যিবিলাক প্ৰপাৰ্টিজ আছে, বেলেগ বেলেগ ফাংচন আছে, সেইবিলাক আমি ইয়াত এড কৰিব পাৰিম। এতিয়া প্ৰথমতে মই প্ৰাইভেট বুলি দিছোঁ।
এই যিটো প্ৰাইভেট বুলি মই ইউজ কৰিছোঁ ৱৰ্ডটো, সেইটো হ'ল, সেইটোক কোৱা হয় এক্সেছ মডিফায়াৰ। এক্সেছ মডিফায়াৰ প্ৰাইভেট থাকে, পাব্লিক থাকে আৰু প্ৰটেক্টেড থাকে। চি প্লাছ প্লাছ প্ৰগ্ৰেমিং লেংগুৱেজত এইকেইটা এক্সেছ মডিফায়াৰ আছে। আৰু এই এক্সেছ মডিফায়াৰবিলাকৰ কাম কি হয়, কেনেদৰে ইউজ কৰা যায়, সেইবিলাকৰ কথা আমি পিছত যেতিয়া ইনহেৰিটেঞ্চৰ বিষয়ে পঢ়িম তাত আমি বেছি ভালদৰে পাম। ইয়াৰ পিছত আমি বেছি ভালদৰে পঢ়িম, বৰ্তমানৰ কাৰণে আমি ইমান বেছি বিশদভাৱে এই এক্সেছ মডিফায়াৰৰ কথা আলোচনা নকৰোঁ। এতিয়া আমি প্ৰথমতেই সেই বক্সটোৰ যিখিনি প্ৰপাৰ্টিজ থাকিব সেইকেইটা আমি ডিফাইন কৰিম। হাইট, লেংথ, তাৰপিছত ব্ৰেথ। এতিয়া আমি এইকেইটা প্ৰপাৰ্টিজ ডিফাইন কৰিলোঁ। এতিয়া আমি সেই প্ৰপাৰ্টিজকেইটাৰ লগতে, প্ৰপাৰ্টিজকেইটা ডাটা, তাৰ লগতে আমি দুটা ফাংচন ডিফাইন কৰিম। এটা ফাংচন হ'ব ছেট ফাংচন। আমি সেই ছেট ফাংচনটোৰ জৰিয়তে আমি হাইট, লেংথ আৰু ব্ৰেথ এইকেইটা ইনপুট দিব পাৰিম। আৰু ছেকেণ্ড যিটো ফাংচন হ'ব সেইটো হ'ব যিকেইটা হাইট, লেংথ আৰু ব্ৰেথ আমি ইনপুট হিচাপে দিম, বক্সটো ডিফাইন কৰি দিম, সেইটোৰ ওপৰত বেছ কৰি পেলাই সেই ফাংচনটোৱে বক্সটোৰ ভলিউমটো কেলকুলেট কৰিব। অৰ্থাৎ আমি ইয়াত দুটা ফাংচন ইনক্লুড কৰিম। ৱৰ্ডটো ইউজ কৰিছোঁ, পাব্লিকটো যেনেদৰে প্ৰাইভেট এটা এক্সেছ মডিফায়াৰ হয় ঠিক সেইদৰে পাব্লিকো এটা এক্সেছ মডিফায়াৰ হয়, আৰু এইবিলাকৰ কথা আমি পিছত আলোচনা কৰিম। প্ৰথমতে আমি ভইড ছেট ফাংচনটো ডিক্লেয়াৰ কৰিম, তাৰপিছত ডাবল এইচ, ডাবল এল, ডাবল বি, আমি ফাংচনটো ডিফাইন কৰিম এনেদৰে, দিছ এইচ ইজ ইকুৱেল টু এইচ, দেন দিছ এল ইজ ইকুৱেল টু এল, তাৰপিছত দিছ বি ইজ ইকুৱেল টু বি। অৰ্থাৎ আমি এই ছেট ফাংচনটোৰ জৰিয়তে আমি যিকেইটা হাইট, লেংথ আৰু ব্ৰেথ এই তিনিটা ভেলু আমি যিকেইটা ইনপুট হিচাপে দিম, সেই ভেলুকেইটা লৈ পেলাই এই বক্সটোৰ যিকেইটা প্ৰপাৰ্টিজ ভেলু আছে হাইট, লেংথ আৰু ব্ৰেথ সেইকেইটাত ইনপুট হিচাপে সেই ষ্ট'ৰ কৰি দিব। এতিয়া আমাৰ ছেট কৰা ফাংচনটো হৈ গ'ল। নেক্সট আমি যিটো ভলিউম কেলকুলেট কৰিম সেই ফাংচনটো আমি ডিফাইন কৰিম, ডাবল আমি ফাংচনটোৰ নাম দিম ভলিউম। নেক্সট আমি আউটপুট পাম, একো ইনপুট দিব নালাগে। আমি ইয়াতে এটা নতুন ভেৰিয়েবল ইন্ট্ৰডিউচ কৰিম, যিটো হ'বগে ভি অ' এল নাম দিম আমি, উইচ ইজ ইকুৱেল টু এইচ ইনটু এল ইনটু বি, চৰি ইটছ টাইপিং মিষ্টেক। নেক্সট আমি যিটো ভলিউম ভেৰিয়েবল ক্ৰিয়েট কৰিলোঁ তাত হাইট, লেংথ আৰু ব্ৰেথ তাৰ যিটো মাল্টিপ্লিকেশ্যনৰ প্ৰডাক্ট হ'ব সেইটো ষ্ট'ৰ হ'ব, আৰু আমি সেই ভলিউম যিটো ভেৰিয়েবল আছে সেইটো আমি ৰিটাৰ্ণ হিচাপে দিব লাগিব, ৰিটাৰ্ণ ভি অ' এল। গতিকে আমাৰ ভলিউম কেলকুলেশ্যন কৰা ফাংচনটো আমাৰ কমপ্লিট হৈ গৈছে। এতিয়া আমি এই ক্লাছটো ইউজ কৰি অবজেক্ট ক্ৰিয়েট কৰিম। অবজেক্ট ক্ৰিয়েট কৰি পেলাই আমি এটা মেইন ফাংচন ক্ৰিয়েট কৰিব লাগিব, আৰু সেই মেইন ফাংচনটোৰ ভিতৰত আমি এই ক্লাছটো ইউজ কৰি পেলাই দুটা অবজেক্ট ক্ৰিয়েট কৰিম। আমি মেইন ফাংচনটো ডিফাইন কৰিম। এতিয়া প্ৰথমতে আমি অবজেক্টটো ক্ৰিয়েট কৰিবলৈ হ'লে যিটো আমি ক্লাছটোৰ নাম দিছোঁ বক্স বুলি, সেইটো আমি কিৱৰ্ড হিচাপে ইউজ কৰিব লাগিব। প্ৰথমতে বক্স লিখিম, তাৰপিছত আমি বক্সটোৰ যিটো নাম দিব বিচাৰোঁ সেই স্পেচিফিক অবজেক্টটোৰ নামটো আমি দিম। ইয়াত আমি দিছোঁ বক্স ওৱান। বক্স ওৱান হৈ গ'ল, আমি এতিয়া আৰু এটা বক্স ক্ৰিয়েট কৰিম যিটোৰ নাম দিম আমি বক্স টু। হৈ গ'ল, এতিয়া আমি বক্স ওৱান আৰু বক্স টু এই দুইটা অবজেক্টত সিহঁতৰ ভেলুখিনিক ইনপুট হিচাপে দিম। এতিয়া বক্স ওৱানৰ ভেলুখিনি ইনপুট হিচাপে দিবলৈ আমি বক্স ওৱানৰ যিটো ছেট ফাংচন আছে সেইটো আমি ইউজ কৰিব লাগিব। সেইটো এক্সেছ কৰিবলৈ আমি বক্স ওৱান ডট ছেট এনেদৰে লিখিব লাগিব, আৰু ছেটৰ ভিতৰত আমি তিনিটা এইচ, এল আৰু বি এই তিনিটা ভেলু দিব লাগিব। আমি যিকোনো ভেলু দিব পাৰোঁ, হাইট দিলোঁ 3.44, দেন লেংথ দিলোঁ 3.23, তাৰপিছত আমি ব্ৰেথ দিলোঁ 5.67। অ'কে, চ' এইটো আমাৰ
আমি ভ্যালু কেটা সেট করে দিলো। নেক্সট আমি সেই যিটা ভ্যালু সেট করলো সেইটা দিয়ার পিছত তার যে ভলিউম হব সেটা আমি ক্যালকুলেট করে পেলায় আমি আউটপুট হিসাবে সে প্রিন্ট করি। প্রিন্ট করবলে আমি সি আউট তারপর আমি লিখব লাগিব যে ভলিউম অফ বক্স ওয়ান ইজ, তারপর আমি এতিয়া যেটো বক্স ওয়ানৰ ভলিউম হ'ব সেইটো ক্যালকুলেট কৰিবৰ কাৰণে ভলিউম ফাংচনটো ইউজ কৰিম। সেইটোৰ কাৰণে আমি লিখিব লাগিব বক্স ওয়ান ডট ভলিউম, তাৰপিছত এন এল। ঠিক সেইদৰে আমি বক্স টু যিটো আছে তাৰো প্ৰপাৰ্টিজ খিনি আমি সেট কৰিম। গতিকে এইখিনি হৈ গ'ল। তাৰপিছত আমি জাস্ট ফাংচনটো ক্লোজ কৰিবৰ কাৰণে আমি ৰিটাৰ্ণ জিৰ' দিব লাগিব। গতিকে এইখিনি আমাৰ প্ৰগ্ৰেমটো কমপ্লিট হৈছে। এতিয়া আমি প্ৰগ্ৰেমটো ফাৰ্ষ্টতে কম্পাইল কৰি চাম কিবা এৰৰ আছে নেকি। আমি কোনো ধৰণৰ এৰৰ ইয়াত দেখা পোৱা নাই, গতিকে আমি এতিয়া এই ফাংচনটো ৰান কৰিব পাৰোঁ। ৰান কৰিলে আমি বক্স ওৱান আৰু বক্স টু ইহঁত দুটাৰ ভলিউম দুটা আমি দেখা পাম। ৰান কৰিছোঁ আৰু ইয়াত আমাৰ স্ক্ৰীণত আমি দেখা পাইছোঁ যে ভলিউম অফ বক্স ওৱান ইজ 82.5053 আৰু ভলিউম অফ বক্স টু ইজ 10.6408। অৰ্থাৎ এইটোৱে হ'ল প্ৰচেছ যাৰ যিটো ইউজ কৰি আমি এটা ক্লাছ ডিফাইন কৰিব পাৰোঁ আৰু সেই ক্লাছটোৰ ওপৰত বেছ কৰি আমি বেলেগ বেলেগ অবজেক্ট, বেলেগ বেলেগ ছেপাৰেট অবজেক্ট আমি ক্ৰিয়েট কৰিব পাৰোঁ। গতিকে আজিৰ ভিডিঅ'টোত ইমানখিনিয়ে। যদি তোমালোকৰ কিবা ডাউট আছে, কিবা কুৱেশ্যন আছে, তেনেহ'লে তোমালোকে কমেণ্ট ছেকশ্যনত সুধিব পাৰিবা। আৰু আজিৰ ভিডিঅ'টোত যিখিনি কথা আলোচনা কৰা হ'ল তাৰ নোটছ আমাৰ ৱেবছাইটত পোৱা যাব আৰু ৱেবছাইটৰ লিংক তলৰ ডেছক্ৰিপশ্যন বক্সত দিয়া থাকিব। গতিকে আজিলৈ ইমানতে সামৰিছোঁ। ধন্যবাদ।